নমস্কাৰ প্ৰিয় দৰ্শক আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত এক নতুন পাঠ আৰম্ভ কৰিব লৈছোঁ পাঠটি হ'ল সমাজ বিজ্ঞানৰ ইতিহাস খণ্ড সপ্তম শ্ৰেণী য'ত আমাৰ অতীত আৰু ঐতিহ্যৰ বিষয়ে আমি জানিম ত' প্ৰথম আগ কথাখিনি আমি চাই লওঁ সমাজ বিজ্ঞানৰ আমাৰ অতীত আৰু ঐতিহ্য এই খণ্ডত ভাৰতবৰ্ষত মৌৰ্যবংশ যুগৰ পৰৱৰ্তী কালচোৱাত বিভিন্ন ৰাজবংশৰ উত্থান পতন আৰু পশ্চিমৰ পৰা অহা তুৰ্কী আহ্বান আৰু মোগল বিজেতাসকলে দেশখনত চলোৱা শাসনৰ বিষয়ে আলোচনা আগবঢ়োৱা হৈছে ইয়াৰ উপৰি বিশেষভাৱে প্ৰাক ঐতিহাসিক অসমৰো এটি চমু বিৱৰণ সন্নিৱিষ্ট কৰা হৈছে আমি সকলোৱে জানো যে বৰ্তমানৰ সময়ছোৱাক ভালদৰে বুজিবৰ বাবে অতীতৰ বিষয়ে আমি এটা স্পষ্ট ধাৰণা থাকিব লাগিব অন্যথা আমাৰ বাবে ভৱিষ্যত সদায়ে অনিশ্চিত হৈ থাকিব এই তত্ত্বক সাৰোগত কৰিয়েই প্ৰাথমিক স্তৰতেই সাধাৰণভাৱে ইতিহাস অধ্যয়নৰ প্ৰয়োজন উল্লেখিত কথাৰ লগত সংগতি ৰাখিয়েই সমাজ বিজ্ঞানৰ দ্বিতীয় ভাগত প্ৰাচীন ভাৰতৰ ৰাজনৈতিক আৰু সামাজিক জীৱনৰ উত্তৰণ তথা ক্ৰম বিকাশ সম্বন্ধে এক চমু আলোচনা আগবঢ়োৱা হৈছে ইয়াৰোপৰি বিভিন্ন সময়ত বিভিন্ন ৰাজশক্তিয়ে ভাৰতবৰ্ষৰ সামাজিক জীৱনলৈ আগবঢ়োৱা অৱদানৰ সম্পৰ্কেও থুল মূল আভাস দাঙি ধৰা হৈছে আশা কৰা হৈছে যে ইতিহাস ইতিহাসৰ এই খণ্ড অধ্যয়নৰ অন্তত ছাত্ৰ ছাত্ৰীসকলে তলত উল্লেখ কৰা অৰ্হতাসমূহ আয়ত্ব কৰিব পাৰিব প্ৰাচীন ভাৰতৰ কোনবোৰ ঠাইত ৰাজশক্তিসমূহে ৰাজ্য স্থাপন কৰিছিল আৰু কেনেদৰে এই শক্তিসমূহে শাসন কাৰ্য চলাইছিল সেই বিষয়ে জানিব এই ৰাজশক্তিসমূহৰ সামাজিক অৰ্থনৈতিক সাংস্কৃতিক আদি ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বিষয়ে ধাৰণা লাভ কৰিব প্ৰাক ঐতিহাসিক অসমৰ লগত পৰিচয় হ'ব তুৰ্কী আহানসকলৰ ভাৰত আগমনৰ বিষয়ে জানিব মোগলসকলৰ ভাৰত আগমনৰ বিষয়ে জনাৰ লগতে ভাৰতৰ দেশীয় ৰাজ্যবোৰৰ লগত তেওঁলোকৰ ৰাজনৈতিক সম্পৰ্কৰ বিষয়ে আভাস পাব ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ বিকাশত মোগলসকলে আগবঢ়োৱা অৱদানৰ বিষয়েও অৱগত হ'ব তেন্তে প্ৰিয় দৰ্শক আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ পৰা আমি ইতিহাস খণ্ডৰ পাঠবোৰ আলোচনা কৰিম মাত্ৰ এটাই অনুৰোধ যিসকলে অবিৰতভাৱে পঢ়া লিখা কৰি আছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কিছুমান দৰকাৰী কথা ইয়াৰ পৰা শিকিবলৈ চেষ্টা কৰিবা ইতিহাস খণ্ডৰ প্ৰথম পাঠ হিচাপে পাঠ নং দহ মৌৰ্যযুগৰ পৰৱৰ্তী ভাৰতবৰ্ষৰ বিষয়ে আমি পাম আৰু এই পাঠটোত আমি কি কি কথা শিকিম পাঠটোৰ আৰম্ভণিতে আমাক দি থৈ আছে মৌৰ্যযুগৰ পৰৱৰ্তী কালচোৱাত ভাৰতবৰ্ষৰ ৰাজনৈতিক পটভূমিৰ এটি সম্যক আভাস পাব দেশীয় সৰু বৰ ৰাজ্যৰ উত্থান আৰু বিদেশী শক্তিৰ আগমনৰ বিষয়ে অৱগত হ'ব দক্ষিণ ভাৰতত সাত বাহন ৰাজ্যৰ আবিৰ্ভাৱ আৰু ইতিহাসত এই ৰাজ্যৰ গুৰুত্ব সম্পৰ্কে জানিব ইণ্ডু গ্ৰীক আৰু কোষানসকলৰ সামাজিক ও সাংস্কৃতিক দিশৰ বৰঙণি বৰঙণিৰ বিষয়ে জ্ঞান লাভ কৰিব এই কালচোৱাৰ সাধাৰণ প্ৰজাৰ জীৱন ধাৰণ প্ৰণালী সম্পৰ্কেও জানিব তে সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আমি চাওঁ মৌৰ্য বংশৰ এটা থুল মূল আমাক মানচিত্ৰ আঁকি দেখুৱাইছে তোমালোকে নিশ্চয় দেখিছা ইয়াত কি কি ৰাজ্য আছে তোমালোকে চোৱা ইয়াত কিছুমান বেবিলন চোচা পাৰ্থিয়ান হীৰাট বেকটিয়া ধামিয়ান ইণ্ডো গ্ৰীক মথুৰা কুশান সাম্ৰাজ্য তৰ্কশিলা পুৰুষপুৰ তৰ্কশিলা সোণ পাতালী পুত্ৰ মথুৰা শক উজ্জয়িনী সাঁচি ভাৰুচ হাত বাহন সাম্ৰাজ্য পল্লৱ চুল চেৰা আৰু পাণ্ড্য এইবোৰ ৰাজ্য ইয়াত আছিল তোমালোকে আগৰ শ্ৰেণীৰ পাঠ্যপুথিত কেনেকৈ শক্তিশালী মৌৰ্য সাম্ৰাজ্যৰ পতন ঘটিছিল সেই সম্পৰ্কে এটা ধাৰণা লাভ কৰিছা তোমালোকে ক্লাছ ছিক্সৰ যিখন কিতাপ আছিল তাতেই তোমালোকে মৌৰ্য বংশৰ বিষয়ে পঢ়িছা এই অধ্যায়ত আমি মধ্যযুগৰ পৰৱৰ্তী কালচত অৰ্থাৎ মৰ্যযুগৰ বিষয়ে যিহেতু তোমালোকে পঢ়িলাই সেইকাৰণে এই পাঠটো আৰম্ভ হৈছে মৰ্যযুগৰ পৰৱৰ্তী কালচৰ পৰা গতিকে পৰৱৰ্তী কালচৰ বিষয়ে আলোচনা কৰিম বুলি কৈছে মৰ্যযুগ যুগ মৌৰ্যসকলৰ পতনৰ পিছত ভাৰতবৰ্ষত ভালেমান সৰু বৰ ৰাজ্যৰ উত্থান উত্থান ঘটিছিল শুংগ বংশই মগধত সাত বাহনসকলে দক্ষিণ ভাৰতত আৰু চেডি বংশই কলিংগত ৰাজ্য স্থাপন কৰিছিল আনহাতে ইণ্ডু গ্ৰীক শক পাৰ্থিয়ান কুশান আদি বিদেশী শক্তিয়েও সেই সময়ত ভাৰতবৰ্ষলৈ আহি বিভিন্ন স্থানত ৰাজত্ব কৰিছিল এইদৰে দেশী বিদেশী বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়ে ভাৰতীয় সমাজ আৰু সংস্কৃতিৰ সাংস্কৃতিক জীৱনৰ ওপৰত প্ৰভাৱ পেলাইছিল ওপৰত দিয়া মানচিত্ৰখন ভালকৈ লক্ষ্য কৰা আৰু দেশী আৰু বিদেশী শক্তিসমূহে গঢ়ি তোলা ৰাজ্যসমূহৰ অৱস্থিতি চিনাক্ত কৰা এই মানচিত্ৰখন চোৱা ভাৰতবৰ্ষৰ কোন কোন অঞ্চলত কি কি ৰাজ্য আছিল সেইটোকে দেখুৱাইছে এতিয়া চোৱা তোমালোকে যদি এই মানচিত্ৰখন বৰ্তমানৰ ভাৰতবৰ্ষৰ লগত চোৱা ভাৰতবৰ্ষখন এইখিনি ইমানখিনিতে সীমাবদ্ধ হৈ আছে অৰ্থাৎ ইণ্ডিয়া বৰ্তমান ইমানখিনিয়ে হৈ আছে কিন্তু আগতে ভাৰতবৰ্ষ কিমানলৈকে আছিল চোৱা বহুত আগলৈকে এই পাকিস্তান আফগানিস্তান এই গোটেইবোৰ ভাৰতবৰ্ষৰ ওচৰতে ভাৰতবৰ্ষতে অৱস্থিত আছিল বা ভাৰতবৰ্ষ ইমানলৈকে বিস্তৃত আছিল এতিয়া ইয়াৰ পৰৱৰ্তী অংশত চাওঁ চোৱা কি দিছে দেশীয় ৰাজ্যৰ উত্থান এতিয়া মৌৰ্য বংশৰ শেষ ৰজা বৃহৎ ৰথক হত্যা কৰি পুষ্যমিত্ৰ শুংগই মগধত শুংগ বংশ প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ মৌৰ্যবংশৰ মৌৰ্যবংশৰ শেষ ৰজাজনৰ নাম কি তোমালোকে এটা প্ৰশ্ন ইয়াত পাই যাবা মৌৰ্যবংশৰ শেষ ৰজাজন হ'ল বৃহদ্ৰত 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 আছিল মৌৰ্যবংশৰ শেষ ৰজা আৰু তেওঁক কোনে হত্যা কৰিছিল পুষ্যমিত্ৰ শুংগই আৰু শুংগবংশৰ প্ৰতিষ্ঠাতা কোন আছিল পুষ্যমিত্ৰ শুংগ ইয়াত তিনিটা প্ৰশ্ন একেটা বাক্যতেই তোমালোকে পাই যাবা এতিয়া তিনিটা প্ৰশ্ন কি কি আছিল তোমালোকে ধুনীয়াকৈ লিখিব পাৰিবা মৌৰ্য বংশৰ শেষ ৰজাজনৰ নাম কি মৌৰ্যবংশৰ শেষ ৰজা বৃহৎ ৰথক কোনে হত্যা কৰিছিল আৰু দুই নম্বৰ প্ৰশ্নটো পাই গলা তিনি নম্বৰ প্ৰশ্ন শুংগ বংশৰ প্ৰতিষ্ঠা প্ৰতিষ্ঠাপক কোন বা প্ৰতিষ্ঠা কোনে কৰিছিল শুংগবংশৰ প্ৰতিষ্ঠা কোনে কৰিছিল পুষ্যমিত্ৰ শুংগই এতিয়া শুংগ আৰু এটা প্ৰশ্ন দিব পাৰি পুষ্মিত্ৰ শুংগই ক'ত শুংগ বংশ প্ৰতিষ্ঠা কৰিছিল মগধত এই চাৰিটা প্ৰশ্ন আমি পালোঁ এই বংশই প্ৰায় এশ বাৰ বছৰ ৰাজত্ব কৰিছিল শুংগ ৰজাসকল হিন্দু ধৰ্ম আৰু সংস্কৃত সংস্কৃতৰ পৃষ্ঠপোষক আছিল শুংগসকলৰ পিছত কাম্ব নামৰ আন এটা বংশই কিছুদিন উত্তৰ ভাৰতত ৰাজত্ব কৰিছিল শুংগসকলৰ পিছত কোনটো বংশই উত্তৰ ভাৰতত ৰাজত্ব কৰিছিল এইটো কি কান্ব বা কাম্ব বুলি ক'ব পাৰি কাম্ব উল্লেখ আছে যে সাত বাহনসকলৰ আক্ৰমণত এই বংশৰ অন্ত পৰে সাত বাহনসকলে যেতিয়া উত্তৰ ভাৰতত আক্ৰমণ কৰিছিল তেতিয়া এই বংশৰ অন্ত পৰিছিল এতিয়া জানি ল'বলগীয়া কথা এটা দি আছে পুষ্যমিত্ৰ শুংগই মগধত শাসন কৰা সময়ত বিখ্যাত ব্যাকৰণিক পতঞ্জলীয়ে সংস্কৃত ব্যাকৰণ মহাভাষ্য ৰচনা কৰিছিল এতিয়া মহাভাষ্য কোনে ৰচনা কৰিছিল পতঞ্জলীয়ে এতিয়া পতঞ্জলীয়ে কাৰ দিনত বা কাৰ শাসনকালত মহাভাষ্য ৰচনা কৰিছিল কোনে কাৰ দিনত পুষ্যমিত্ৰ শুংগৰ দিনত নেক্সট এনেধৰণে তোমালোকে প্ৰশ্নবোৰ বনাই ল'ব পাৰা সেই সময়তেই পূৰ্ব ঘাট আৰু বংগোপসাগৰৰ মাজত অৱস্থিত কলং কলিংগ ৰাজ্যত বৰ্তমান উৰিষ্যা খ্ৰীষ্টপূৰ্ব প্ৰথম শতিকাৰ শেষৰ ফালে মহামেঘ বাহনে চেদি বা শ্বেত ৰাজবংশ প্ৰতিষ্ঠা কৰে এতিয়া চেদী বা শ্বেত ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল মহামেঘ বাহনে প্ৰতিষ্ঠা কৰিছিল কোনে কৰিছিল মহামেঘ বাহনে তেওঁলোকে দীৰ্ঘকাল ৰাজত্ব কৰা নাছিল যদিও কলিংগক ভাৰতৰ এক অন্যতম শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠিত কৰিছিল এতিয়া তোমালোকক যিটো ৰাজবংশৰ বিষয়ে আভাস দিবলৈ ওলাইছোঁ সেইটো ৰাজবংশই প্ৰায় তিনিশ বছৰ কাল দক্ষিণায়ত ৰাজনৈতিক আধিপত্য বিস্তাৰ কৰিছিল এই ৰাজবংশ ৰাজবংশক সাত বাহন বংশ হিচাপ নামেৰে জনা যায় এতিয়া সাত বাহনসকলক ইতিহাসত অন্ধ্ৰ বুলিও কোৱা হয় ইয়াৰ পৰা বহুতে অনুমান কৰি কৰে যে সাত বাহনসকলৰ বৰ্তমানৰ অন্ধ্ৰ প্ৰদেশৰ অধিবাসী আছিল সাত বাহনসকল বৰ্তমানৰ অন্ধ্ৰ প্ৰদেশৰ অধিবাসী আছিল এই ৰাজবংশৰ প্ৰতিষ্ঠাপক আছিল হিমু এতিয়া ইয়াত চব প্ৰশ্ন ওলাই গৈ আছে মই প্ৰশ্নবোৰ তোমালোকক চিন্ধি গৈ আছো যদিও স্পষ্ট হোৱা নাই মই চেষ্টা কৰিম যাতে স্পষ্টকৈ তোমালোকক দিব পাৰোঁ সাত বাহন ৰাজ্যত দুই ধৰণৰ শাসন ব্যৱস্থা আছিল এক অংশৰ শাসন কাৰ্য পৰিচালনা কৰিছিল ৰজাৰ অনুগতসকলে আৰু বাকী অংশত ৰজাই প্ৰত্যক্ষভাৱে শাসন কৰিছিল ৰাজ্যৰ কৃষি কৃষি অৰ্থনীতি শক্তিশালী আছিল সমসাময়িক বিভিন্ন উৎসৰ পৰা প্ৰচুৰ গোদান আৰু ভূমিদান ব্যৱস্থাৰ বিষয়ে জানিব পাৰি কৃষিৰ উপৰি ধাতু পাথৰ আৰু মৃতশিল্পক মানুহে জীৱিকাৰূপে গ্ৰহণ কৰিছিল সাত বাহনসকলৰ ৰাজত্ব কালত ৰোমান সাম্ৰাজ্য আৰু দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ লগত ভাৰতৰ বাণিজ্যিক সম্পৰ্ক স্থাপ হৈছিল সাত বাহনসকলৰ প্ৰধান সামাজিক বৈশিষ্ট্য আছিল যৌথ পৰিয়াল পিত পিতৃপ্ৰধান সমাজ হ'লেও নাৰীৰ ভূমিকাও গুৰুত্বপূৰ্ণ আছিল অৱশ্যে এই সুবিধা সম্ভ্ৰান্ত আৰু ৰাজ পৰিয়ালৰ মহিলাসকলৰ মাজতেই সীমাবদ্ধ আছিল ভাৰতৰ সাংস্কৃতিক জগতলৈয়ো সাত বাহনসকলে যথেষ্ট বৰঙণি আগবঢ়াইছিল সাহিত্যৰ ক্ষেত্ৰত এই যুগৰ দুখন বিখ্যাত গ্ৰন্থ আছিল সংস্কৃত ভাষাত ৰচিত কাতন্ত্ৰ আৰু প্ৰাকৃতি ভাষাত ৰচিত বৃহৎ কথা এটা জানি লোৱা কথা ইয়াত আকৌ দিছে আমি অলপ পিছত চাম স্থাপত্য আৰু ভাস্কৰ্যৰ ক্ষেত্ৰতো এই যুগৰ শিল্পীসকলে অজস্ৰ কীৰ্তিৰ সাক্ষ্য ৰাখি থৈ গৈছে তোমালোকে সাঁচিৰ স্তূপ আৰু অমৰাৱতীৰ ভাস্কৰ্যৰ বিষয়ে শুনিছা শুনিছানে এই স্তূপ আৰু ভাস্কৰ্য ভাস্কৰ্য দুটা সাত বহনসকলৰ শিল্প সাধনাৰ উল্লেখযোগ্য নিদৰ্শন তোমালোকে এই ইতিহাস প্ৰসিদ্ধ ঠাইসমূহ ভ্ৰমণ কৰিবা হওক শেষত জানি থোৱা যে সাত বাহন সাত বাহন ৰাজ্যখন উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ যোগসূত্ৰ স্বৰূপ আছিল আৰু দক্ষিণ ভাৰতত এই ৰাজ্যখনে ৰাজনৈতিক একতা স্থাপন কৰিবলৈ সমৰ্থ হৈছিল জানি লোৱা কথা এটা আছে না নাচিক প্ৰশস্তি ধৰ্মীয় লিপিৰ পৰা জনা যায় যে মহিষী নাগনিকাই বৈদিক জাক যজ্ঞ অনুষ্ঠিত কৰাৰ উপৰিও স্বামীৰ মৃত্যুৰ পিছত দেশৰ শাসনভাৰো গ্ৰহণ কৰিছিল ভূপালৰ আটাইতকৈ প্ৰসিদ্ধ স্থাপত্য ভাস্কৰবোৰ সাঁচিৰ কানাখেৰ নামৰ এখন ক্ষুদ্ৰ গাঁৱত অৱস্থিত এতিয়া আমাক কৈছে মৌৰ্যসকলৰ পাছত মগধত ৰাজত্ব কৰা ৰাজবংশকেইটাৰ নাম ক্ৰমানুসাৰে লিখা এতিয়া এই প্ৰশ্নটোৰ উত্তৰটোত তোমালোকে জানা যে মৌৰ্য বংশৰ শেষ ৰজা আছিল বৃহদ্ৰথ আৰু তেওঁক হত্যা কৰিছিল পুষ্যমিত্ৰ শুংগই আৰু তেওঁলোকে শুংগ বংশ শুংগ বংশ প্ৰতিষ্ঠা কৰিছিল আৰু পুষ্যমিত্ৰই শুংগ বংশ প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ পুষ্যমিত্ৰই হ'ল মৌৰ্য বংশৰ পিছত ৰাজত্ব কৰা ৰজা তাৰপিছত আহি গ'ল কাম্ব নামৰ এজন এটা বংশ যি বংশই কিছুদিন উত্তৰ ভাৰতত ৰাজত্ব কৰিছিল তাৰপিছত এই কাম্বু বংশৰ পিছত চেদি বা চেট ৰাজবংশই কি কৰিছিল উত্তৰ ভাৰতত মানে কলিংগ ৰাজ্যত ৰাজত্ব কৰিছিল তাৰপিছত আহিছিল সাত বাহনসকল সাত বাহনসকলৰ কথা তোমালোকে গম পোৱা এইখিনি আছিল মৌৰ্য বংশৰ পিছত আমি ক্ৰম অনুসাৰে লিখিবলগীয়া বংশসমূহৰ নাম সাত বাহনসকলে ক'ত ৰাজ্য স্থাপন কৰিছিল সাত বাহনসকলে ক'ত ৰাজ্য স্থাপন কৰিছে বুলি ক'লে সাত বাহনসকল সকলৰ ৰাজ্য আছিল তোমাৰ দক্ষিণায়ত তো দক্ষিণায়ত্যত মানে চাউথ ইণ্ডিয়াত গতিকে দক্ষিণায়ত্তত বুলি তোমালোকে লিখিব লাগিব তাৰপিছত আহি গ'ল কলিংগ ৰাজ্য বৰ্তমান ক'ত অৱস্থিত কলিংগ ৰাজ্য বৰ্তমান উৰিষ্যাত আছে বা কলিংগ ৰাজ্যৰ বৰ্তমানৰ নামটো কি বুলি ক'ব পাৰিম উৰিষ্যা বুলি ক'ব পাৰোঁ কলিংগ ৰাজ্য বৰ্তমান ক'ত অৱস্থিত উৰিষ্যাত তো এইখিনি আছিল ইয়াৰ জানিবলগীয়া প্ৰশ্ন আৰু পৰৱৰ্তী অংশটো মই তোমালোকৰ লগত অতি শীঘ্ৰেই আলোচনা কৰিম আজিলৈ ইয়াতে এৰিছোঁ ধন্যবাদ